ফ্ৰেণ্ডছ, ৱেলকাম টু জিয়াছ প্লেনেট। আজি ভিডিঅ'টোত মই এটা সজোৱা বস্তু বনাম, আৰু সজোৱা বস্তুটো মই এখন এনেকুৱা ধৰণৰ এলুমিনিয়াম শ্বীটৰ দ্বাৰা বনাম। বস্তুটো মই কেনেধৰণে বনাওঁ আৰু বনোৱাৰ পিছত বস্তুটো দেখিব কেনেকুৱা হয় সেইটো জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মই যিটো ডেকৰেশ্যনৰ বস্তু বনাইছোঁ সেইটো এদিনতে বনোৱা বস্তু নহয়, মোৰ বহুদিন সময় লাগিছে। কিন্তু মই আপোনালোকক এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। প্ৰথমতে মই এলুমিনিয়াম শ্বীটখনত মাৰ্কাৰেৰে এনেকৈ আঁকি লৈছোঁ বস্তুখিনি, যাতে মোৰ কাটি ল'বৰ কাৰণে সুবিধা হয়। ডিজাইনবিলাক মই কিছুমান নিজৰ আইডিয়াৰ পৰা আঁকিছোঁ আৰু কিছুমান মই মোবাইলত চাই লৈছোঁ। অনলাইন যিবিলাক শ্বপিং ছাইট আছে সেইবিলাকত এনেকুৱা ধৰণৰ ডেকৰেশ্যনৰ বস্তু কিনিব পোৱা যায়, চ' তাৰ পৰাও কিছুমান ডিজাইন মই চাই লৈছোঁ। আৰু আঁকি লোৱা হোৱাৰ পিছত কেঁচিৰে মই এই ডিজাইনখিনি এনেদৰে কেঁচিৰে কাটি লৈছোঁ। খুব সাৱধানেৰে কাটি লৈছোঁ কাৰণ বহুত ধাৰ থাকে আৰু হাতৰ আঙুলি কাটি যোৱাৰো চান্স থাকে, সেইকাৰণে খুব লাহে লাহে আৰু সাৱধানতাৰে মই এইখিনি কাটি লৈছোঁ। ডিজাইনটো যেনেকুৱা ধৰণে আছে, মই যেনেকুৱা ধৰণে আঁকিছোঁ ঠিক তেনেকুৱা ধৰণে কাটি লৈছোঁ। ডাঙৰ এলুমিনিয়াম শ্বীটখনৰ পৰা ডিজাইনটোৰ হিচাপত সৰু সৰুকৈ টুকুৰা টুকুৰিকৈ কাটি ওলোৱাৰ পিছত কেনেদৰে মই সেই ডিজাইনটোত আকৌ লাহে লাহে কাটি লৈছোঁ, মানে ডিজাইনটোৰ হিচাপত কাটি লৈছোঁ, দেখিছেনে বাৰু? এটা তলত থোৱা আছে, সেই হিচাপত মই কাটি লৈছোঁ আৰু যিহেতু এইটো ডাইৰেকশ্যনত আঁকা আছে অপজিট ডাইৰেকশ্যনত মই দি দিম। আৰু তেনেকৈ যিকেইটা মই ফুল আঁকি লৈছিলোঁ গোটেইকেইটা ফুলতে ডিজাইনটো কেঁচিৰে কাটি লৈছোঁ। দেখিছেনে বাৰু, মই বেলেগ বেলেগ পাটৰ ডিজাইন দিছোঁ, মই বেলেগ বেলেগ ফ্ৰেমত বেলেগ বেলেগ পাটৰ ডিজাইনকেইটা সজাইছোঁ আৰু সেইকাৰণে মই এনেকৈ ৰাখিছোঁ ডিজাইনকেইটা। এইটো পাটত 3D টেক্সচাৰ এটা আহিবৰ কাৰণে মই এনেকৈ হাতুৰিৰে অকণমান ঠেকেচি লৈছোঁ। দেখিছেনে বাৰু 3D টেক্সচাৰ এটা আহিছে। এইটো পাটৰ ডিজাইনত মই 3টা পাট ৰাখিম, গতিকে এইটো পাটৰ ডিজাইন প্ৰায় কমপ্লিট হৈ গৈছে। আৰু লগতে ঠাৰিকেইডালো মই দি দিছোঁ, য'ত এক ধৰণৰ পাটৰ ঠাৰিকেইডাল মই ষ্ট্ৰেইট ৰাখিছোঁ, এক ধৰণৰ পাটৰ ঠাৰিকেইডাল কিন্তু মই বেঁকা বেঁকাকৈ দিছোঁ। অলপমান বেলেগ বেলেগ ডিজাইন কৰি দিলে দেখিব বেছি ধুনীয়া হয়, নহয়নে বাৰু? পাটকেইটা মোৰ বনোৱা প্ৰায় কমপ্লিট হৈ গৈছে আৰু ফ্ৰেমটো বনাবৰ কাৰণে মই এনেকুৱা ধৰণৰ কাঠৰ বিট কিনি আনিছোঁ। এনেকুৱা ধৰণৰ কাঠৰ বিট যিকোনো ধৰণৰ হাৰ্ডৱেৰৰ দোকানত পোৱা যাব। ফ্ৰেমটো দিয়াৰ পিছত ডিজাইনটো কেনেকুৱা লাগিব সেইটো মই চাই লৈছোঁ। ফ্ৰেম 3টা বেলেগ বেলেগ হ'ব, মই একেলগে দি চাই লৈছোঁ। মাজৰ ফ্ৰেমটো অকণমান ডাঙৰ ৰাখিম আৰু মাজৰ পাটটোৰ ঠাৰিডাল এতিয়ালৈকে দিয়া হোৱা নাই, মই সেইটো কাটিব বাকী আছে, সেইটো কাটিলে মই একেলগে দেখুৱাই দিম। মাজৰ পাটটোৰ ঠাৰিডাল এনেকৈ কাটি লৈছোঁ আৰু এনেকৈ মই ঠাৰিডালত পাটকেইটা আঠা লগাই দিম আৰু তাৰ লগত ফ্ৰেমটো আঠা লগাই দিম। আপোনালোকক দেখুৱাই যাম মই কেনেদৰে বাকী কামখিনি কৰিম। কাঠৰ বিটকেইডাল মই এতিয়া ফ্ৰেম হিচাপত এনেকৈ জোখ অনুযায়ী কাটি লৈছোঁ আৰু তাৰপিছত এডালৰ লগত আনডাল আঠা লগাই দিম। এতিয়া আঠা লগাবৰ কাৰণে মই ফেভিকল ইউজ কৰিছোঁ। আঠাটো লগোৱাৰ পিছত মই অভাৰনাইট থৈ দিছিলোঁ আৰু এৰাতি থকাৰ পিছত আঠাটো লাগি ধৰিছে আৰু মোৰ ফ্ৰেমকেইটা প্ৰায় ৰেডি হৈ গৈছে। আঠাটো লাগি যোৱাৰ পিছত ফ্ৰেমকেইটা অকণমান চাফা কৰি মই ফ্ৰেমকেইটাত গোল্ডেন কালাৰটো দি দিছোঁ, যাতে ফ্ৰেমকেইটা দেখিব আৰু বেছি ধুনীয়া হয়।
এতিয়া ফ্রেম কেটা হৈ যোৱাৰ পিছত জি কেটা ডিজাইন মই মেটেলত কাটি লৈছিলোঁ হে কেটা থাৰেই লগত লগ লগাব লাগিব আৰু তাৰ কাৰণে মই গ্লু গান ইউজ কৰিছোঁ মই ইয়াতে ফেভিকুইক ফেভিকল আৰু গ্লু গান তিনি ধৰণৰ আঠা ইউজ কৰিছোঁ যিহেতু মেটেলত আঠা লগাবৰ কাৰণে অলপমান টান হয় আৰু অতি সোনকালে এৰি যায় সেইকাৰণে বহুত বেলেগ বেলেগ ধৰণৰ আঠা ইউজ কৰিবলগীয়া হৈছে আঠাখিনি মই আঁকি লোৱা ডাইৰেকশ্যনটোত লগাইছোঁ যাতে সেইখিনি দেখা নাযায় আৰু এটো পাত মোৰ ৰেডি হৈ গৈছে থাৰিডাল মই অকণমান চেঞ্জ কৰি দিছোঁ আগৰডাল সৰু হৈছিল এটা ডাঙৰ কাটি লগাই দিছোঁ আৰু যিহেতু মোৰ ফ্ৰেমটো পাতকেইটা গোটেইখিনি ডিজাইন ৰেডি হৈ গৈছে গতিকে মই গ্লু গানেৰে ফ্ৰেমটোৰ লগত থাৰিডাল এনেকৈ লগ লগাই দিছোঁ এতিয়া মই সৰু সৰু কাঠৰ টুকুৰা কেইটামান কাটি লৈছোঁ আৰু এই কাঠৰ টুকুৰাকেইটা ফ্ৰেমটোৰ পিছফালে লগাই দিম যাতে ফ্ৰেমটো ৱালত একেবাৰে লাগি নাথাকে ৱালৰ পৰা অকণমান দূৰত্বত থাকে আৰু ডিজাইনটো দেখিব আৰু বেছি ভাল লগা হয় আৰু এইখিনিত মই এটা হোল কৰি দিছোঁ যাতে ৱালত থকা গজালটোত মই ফ্ৰেমটো লগাই দিব পাৰোঁ কাঠৰ টুকুৰাকেইটাও মই ফ্ৰেমটোৰ লগত আঠা লগাই দিছোঁ আৰু কিছুমান ঠাইত আঠা লগা নাছিল তাত মই সৰু সৰু গজাল ইউজ কৰিছোঁ ইয়ে ফাইনেলি মোৰ ফ্ৰেমকেইটা মোৰ ডিজাইনকেইটা গোটেইবিলাক ৰেডি হৈ গৈছে মই এনেদৰে টাইলছৰ ওপৰত থৈ চাইছোঁ দেখিব কেনেকুৱা হয় ইয়াৰ পিছত মই এইকেইটা ৱালত লগাই দিম আৰু ৱালত লগাই দিয়াৰ পিছত আপোনালোকক দেখাম ড্ৰিলিং মেচিনৰ দ্বাৰা ৱালত মই হোল কৰি লৈছোঁ আৰু তাৰপিছত মই গজাল মাৰি ইয়াতে ডিজাইনকেইটা বহাই দিম মই যেনেকৈ কৈছিলোঁ ডিজাইনকেইটা বহাবৰ কাৰণে মই তাতে হোল ৰাখিছোঁ সেই হোলকেইটাত বহাই দিলে হৈ যাব আৰু ফাইনেলি মোৰ এলুমিনিয়াম মেটেল শ্বীটত ডিজাইন বনোৱা কমপ্লিট হৈ গৈছে গোটেইখিনি মই ঘৰতে বনাইছোঁ একচুৱেলি মই নহয় মোৰ হাজবেণ্ডে বনাইছে দেখিব কেনেকুৱা হৈছে ক'বচোন বাৰু মই ষ্টেপ বাই ষ্টেপ আপোনালোকক গোটেইখিনি দেখাই যাবৰ কাৰণে ট্ৰাই কৰিছোঁ গোটেইখিনি বনাই কমপ্লিট হওঁতে প্ৰায় 10 দিনমান লাগিছে যিহেতু একেলগে গোটেইখিনি কাম কৰা নাই এদিনত দুঘণ্টা এঘণ্টাকৈহে কৰা গৈছিলে ডিজাইনখিনি মই মোৰ ড্ৰয়িং ৰুমত সজাই থৈছোঁ দেখিব মোৰ খুবেই ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন কমেণ্টত আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু আপোনালোকৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ মাজত শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব থেংক ইউ